নমস্কাৰ স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ আজিৰ আন এটি ভিডিঅ'লৈ আজিৰ ভিডিঅ'টিত আমাৰ টপিক হৈছে ডি এইচ এছ এডমিট কাৰ্ড সম্পৰ্কে যোৱা ফেব্ৰুৱাৰী মাহত ডিৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচেছৰ দুহেজাৰ সাতশ বিছটা পদৰ নিযুক্তিৰ বিজ্ঞাপন ওলাইছিল আৰু সেই বিজ্ঞাপন অনুসৰি যিসকল কেণ্ডিডেটে এপ্লাই কৰিছিল তো তেওঁলোকৰ কাৰণে অহা ঊনৈছ জুন তাৰিখ ৰবিবাৰে এটা ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত কৰা হ'ব আৰু সেই ৰিটাৰ্ণ টেষ্টৰ কাৰণে এডমিট কাৰ্ড যোৱা দহ জুন তাৰিখৰ পৰা ডাউনলোড কৰিবলৈ দিয়া হৈছে আৰু এটা নিৰ্দিষ্ট ৱেবচাইটত গৈ আমি সেই এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিম আৰু ইতিমধ্যে বহুসংখ্যক কেণ্ডিডেটে এডমিট কাৰ্ডখন ডাউনলোড কৰিছে কিন্তু আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম যে এডমিট কাৰ্ডখন ডাউনলোড কৰোঁতে কিছুসংখ্যক কেণ্ডিডেটে কিছু সমস্যাৰ সন্মুখীন হৈছে আৰু তাৰে এটা সমস্যা হৈছে যে বহু কেণ্ডিডেটে বা কিছুসংখ্যক কেণ্ডিডেটে নিজৰ যিটো ইউজাৰ আইডি বা পাছৱৰ্ড আছিল ত' সেইটো পাহৰি গৈছে তো এতিয়া আমাৰ মনত প্ৰশ্ন হয় যদি আমি ইউজাৰ আইডিটো আমাৰ মনত নাই বা আমাৰ হেৰাই গৈছে তেতিয়াহ'লে আমি কেনেদৰে আমি নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি সেই ৰিটাৰ্ণ টেষ্টটোত বহিব পাৰিম তো আজিৰ ভিডিঅ'টিত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম তো আমি যদি ইউজাৰ আইডি বা পাছৱৰ্ড আমি পাহৰি গৈছোঁ তেতিয়াহ'লে আমি কেনেদৰে আমি নিজৰ নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিম তো আশা কৰিছোঁ ভিডিঅ'টি আপোনালোকে সম্পূৰ্ণকৈ চাব তো এতিয়া আহক মই আপোনালোকক দেখুৱাই দিওঁ কেনেদৰে আমি এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিম ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন বা ডিৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচেছ বা ডিৰেক্টৰেট অফ আয়ুস ত' এই গোটেইকেইটাৰ গ্ৰেড ফ'ৰৰ কাৰণে যি ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত হ'ব ত' তাৰ কাৰণে আমি নিজৰ নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব লাগিব আৰু এডমিট কাৰ্ডখন ডাউনলোড কৰিবলৈ আমি এটা নিৰ্দিষ্ট ৱেবছাইটলৈ যাব লাগিব তো সেইটো মই আপোনালোকক কৈ দিছোঁ সেইটো হৈছে চি ই টি চি ই ডাবল এল ডট নেট ত' এই ৱেবচাইটত যেতিয়া আমি যাম ত' তেতিয়া আপোনালোকে এনেদৰে দেখা পাব তো ইয়াতে আপোনালোকৰ দেখা পাইছে ইয়াতে আপোনাৰ আছে এডমিট কাৰ্ড গ্ৰেট ফ'ৰ প'ষ্ট এপ্লিকেশ্যন নম্বৰ অ ইউজাৰ নেম আৰু পাছৱৰ্ড তো ইয়াতে আপোনালোকে যেতিয়া এপ্লাই কৰিছিল এই পোষ্টকেইটাত তো তেতিয়া আপোনালোকে এটা এপ্লিকেশ্যন নম্বৰ পাইছিল ত' সেইটো দিলেও হ'ব আৰু নহ'লে আপোনালোকৰ যিটো ইউজাৰ নেম আৰু পাছৱৰ্ড আছে তো ইউজাৰ নেম আৰু পাছৱৰ্ডটো মই আপোনালোকক কৈ দিছোঁ আপোনালোকে যেতিয়া এপ্লাই কৰিছিল তেতিয়া আপোনালোকে নিজৰ নিজৰ মোবাইলত যিটো মোবাইল নম্বৰ দিছিল তো সেই মোবাইল নম্বৰত ইউজাৰ নেম আৰু পাছৱৰ্ডটো পাইছিল তো ইয়াতে আপোনালোকে সেই দুটা বহুৱাই লগ ইন কৰিলে আপোনাৰ নিজৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব কিন্তু ইয়াতে সমস্যা হ'ল যদি আপুনি ইউজাৰ নেম বা পাছৱৰ্ড পাহৰি গৈছে তেতিয়াহ'লে আপোনালোকে কি কৰিব তো এতিয়া মই আপোনালোকক দেখুৱাইছোঁ যদিহে আপোনালোকে ইউজাৰ নেম বা পাছৱৰ্ড পাহৰিছে তেতিয়াহ'লে তলত যিটো অপশ্যন দেখা পাইছে ফৰ্গত পাছৱৰ্ড ত' ইয়াতে আপোনালোকে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে এনেদৰে দেখা পাব তো ইয়াতে আছে মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থ তো ইয়াতে আপোনালোকে সেইটো মোবাইল নম্বৰ দিব যিটো আপোনালোকে এপ্লাই কৰাৰ সময়ত নিৰ্দিষ্ট ফৰ্মখনত দিছিল আৰু তাৰপিছত তলত ডেট অফ বাৰ্থটো ডেট মাথ ডেট মান্থ এণ্ড ইয়াৰ যিটো ফৰ্মেট আছে তো সেই ফৰ্মেটমতে বহুৱাই দিব আৰু বহোৱাৰ পিছত তলত যিটো দেখা পাইছে অপশ্যন ৰিট্ৰি পাছৱৰ্ড তো ইয়াতে আপোনালোকে ক্লিক কৰি দিব তো তাত ক্লিক কৰাৰ পিছত আপোনালোকে এনেধৰণে দেখা পাব তো ইয়াতে আছে ইউৰ পাছৱৰ্ড হেজ বিন চেণ্ড টু ইউৰ মোবাইল নম্বৰ এণ্ড ইমেইল আইডি তো ইয়াতে আপোনালোকে উকেট ক্লিক কৰি আপোনালোকে এই মেইনুখন কাটি আপোনালোকে নিজৰ মোবাইল নম্বৰত এটা মেছেজ লাভ কৰিব আৰু নতুবা আপোনালোকে নিজৰ ইমেইল আইডি চেক কৰিব পাৰে ত' তাত আপোনালোকে মোবাইল নম্বৰে হওক বা ইমেইল আইডিয়ে হওক দুয়োটাতে আপোনালোকে নিজৰ ইউজাৰ নেম আৰু যিটো পাছৱৰ্ড আছিল তো সেই দুয়োটা লাভ কৰিব তো সেই দুয়োটা লৈ আপোনালোকে আকৌ এই ৱেবচাইটটোলৈ আহিব তো ইয়াতে অহাৰ পিছত আপোনালোকে এনেকুৱাকৈ দেখা পাব তো ইয়াতে আপোনালোকৰ যিটো আছে ইউজাৰ নেম আৰু পাছত তো ইয়াতে আপোনালোকে যিটো ইমেইল আই ডি বা মোবাইল নম্বৰত লাভ কৰিছে তো সেইটো সেই দুটা বহুৱাই দিব আৰু বহুৱাই দিয়াৰ পিছত লগ ইনত ক্লিক কৰি দিব ত' তাৰপিছত আপোনালোকৰ নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব এডমিট কাৰ্ডখন আপোনালোকক দেখুৱাই দিব ত' তাৰপিছত আপোনালোকে তাতে গৈ ডাউনলোড কৰি ল'ব ত' আশা কৰিছোঁ আজিৰ ভিডিঅ'টি আপোনালোকৰ কাৰণে যথেষ্ট সহায়ক হ'ব তো এনেকুৱা বিভিন্ন ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে যদি ভিডিঅ'বোৰ ভাল লাগে তেনেহ'লে লাইক আৰু শ্বেয়াৰো কৰি দিব ধন্যবাদ